পানী কমিল কিন্তু কেনে আছে বানপীড়িত এলেকার বাসিন্দা ঘৰলৈ উভতি যাব পাৰিছেনে তেওঁলোক আজি আপোনাক লৈ গৈছো বিহপুৰিয়াৰ বাহগড়া এলেকার মাজেৰে বহু বন্যাৰ্থ এতিয়াও মঠাউৰি অথবা ৰাস্তাতেই আছে ওখ সাংঘৰৰ তলত পানী ঘৰত প্ৰৱেশ কৰিবলৈ পথৰ পৰা সাকু বান্ধি লৈছে পৰিয়ালসমূহে পথৰ পৰা ঘৰলৈ যাবলৈ নাই পদূলিটো তুলুঙা নাৱত পৰিয়ালটোৰ লোকসকলক উঠাই ৰাস্তালৈ ওলাই আহিছে দুটি শিশু নৈ অথবা জলাশয় এটাতহে যেন সাংঘৰ বনাই বসবাস কৰিছে মানুহখিনিয়ে বিদ্যালয় নামঘৰ সকলোতে পানী নাৱেৰে যাতায়াত অব্যাহত ৰাখিছে অঞ্চলটোৰ বাসিন্দাসকলে সাংঘৰবোৰত শিশুৰ ধেমালি চকুত কাতৰ চাৱনি সাংঘৰবোৰৰ ভিতৰত কি চলে কিহেৰে জ্বলাই চৌকাৰ জুই ভালদৰে খোৱা বোৱা কৰিছেনে কি পাইছে বাহগড়াৰ প্ৰায় ২৫খন গাঁৱৰ বাসিন্দা এতিয়া এনেকৈয়ে জীয়াই আছে অঞ্চলটোত জলসম্পদ বিভাগে নির্মাণ করা ১৫ কোটি টকিয়া স্লুইস গেটখনের বাবে এইদরে দুর্বিষহ জীবন কটাবলগিয়া হয়েছে বাহগড়ার রাইজে বান প্রতিরোধী মথাউরি নির্মাণ করা স্লুইস গেটখন বিজ্ঞানসম্মত নোহার বাবে সহায় নিয়ে ফোনশিরির বানে পানি কিবা পানি হওয়ার কারণে ইয়ারপর অহা যাওয়া করবলে বহুত অসুবিধা হয়েছে তারপর এই কিবা স্লুইস গেটের কারণে তারপর নামিবও নোয়ারে নামিলে মানে সব কজুয়ায় আৰু অহা যোৱা কৰিবলৈ বহুত অসুবিধা হৈছে এইটো অকণমান কিবা আমাক উপায় দিলে হৈ যাব তিনিটাকৈ তাত হিন পাইপ দিয়া আছে তিনিটাৰ ভিতৰত দুটা বন্ধ হৈ থকাৰ কাৰণে স্পষ্ট পানী যাব নোৱাৰাৰ কাৰণে ২৬খন ৰাইজে ভূই ৰুব পৰা নাই আৰু পানীত নামিব নোৱাৰে এলাই গেৰ ধৰিলে ল'ৰা ছোৱালী বুঢ়া বুঢ়ী জ্বৰ হ'লেও ইয়াৰ পৰা মেডিকেল লৈ যাবৰ কাৰণে আমাৰ বিশেষ অসুবিধা হৈছে জোনাইৰ শিৱগুৰিৰ প্ৰায় ৫০টা পৰিয়াল আজিও আশ্ৰয় শিবিৰতে বান কমিলেও ঘৰলৈ উভতিব পৰা নাই তেওঁলোক এৰি থৈ অহা ঘৰবাৰী খেতিপথাৰ পুতি পেলালে বালি আৰু পলসে দুঃচিন্তাত ভুগিবলৈ ধৰা লোকসকলক শিবিৰতে এসাঁজ মাছে মাংসৰে ভাত খোৱালে এক নম্বৰ মূৰ্কংচেলে গাঁৱৰ ৰাইজে মুখংচেলেক গাঁৱৰ ৰাইজে সকলোৱে মিলি প্ৰায় ১.৫০জন মানুহক আমি এসাঁজ খুৱাইছোঁ তাৰ লগে লগে আমি চৰকাৰক আহ্বান জনাব বিচাৰোঁ যে সেইসকল ৰাইজক অতি সোনকালে আমাৰ প্ৰশাসনে তেওঁলোকক মানে স্থায়ীভাৱে থকাৰ ব্যৱস্থা কৰি দিয়ে এক নং মুখংচেলেক গাঁওবাসী ৰাইজে সকলো ৰাইজে আজি আহি কিনি আমাৰ শিৱগুৰি শিবিৰত থকা গাঁওবাসী ৰাইজক এসাঁজ খুৱাবৰ কাৰণে আজি আহিছে তেওঁলোকৰ ফালক তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ জোনাইৰ চিলেগাঁৱৰ দৃশ্যয়া বানে পথাৰ বুৰালে মৰহি গ'ল সেউজীয়া ধাননি কঠীয়াবোৰো গেলিবলৈ ধৰিছে আঘোণ বাৰু কেনেকৈ আহিব সোণগুটি বুটলি ব্যুৰ' ৰিপৰ্ট DY 365